চেতাৱনী পাব ভূমিকম্পৰ এলাৰ্ট। গুগলে দিব এতিয়া প্ৰতিটো এণ্ড্ৰইড ইউজাৰক এই আৰ্থকুৱেক এলাৰ্ট বা ভূমিকম্প এলাৰ্ট। আপোনাৰ হাতত খালি লাগিব এটা স্মাৰ্টফোন। এলাৰ্ট অৰ্থাৎ আগজাননী নহয়, ভূমিকম্প আৰম্ভ হোৱা মাত্ৰকে আপোনাৰ মোবাইলত জনাই দিয়া হ'ব গুগলৰ ফালৰ পৰা যে আপুনি যিডোখৰ অঞ্চলত আছে সেই অঞ্চলটোত যদি ভূমিকম্প আহিছে আপুনি কিমান সজাগ বা সতৰ্ক হ'ব। আপুনি মুঠৰ ওপৰত এলাৰ্ট লগালগ আপুনি আপোনাৰ মোবাইল ফোনটোত পাই যাব। গুগল ইণ্ডিয়াই দেশত আৰম্ভ কৰিছে এই নতুন ব্যৱস্থা, এই নতুন ছিষ্টেম। আৰু গুগল ইণ্ডিয়াই নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি আৰু লগতে নেশ্যনেল ছেইছমলজি চেণ্টাৰৰ সৈতে একেলগে মিলি এই যি এণ্ড্ৰইড আৰ্থকুৱেক এলাৰ্ট ছিষ্টেম সেয়া আৰম্ভ কৰিছে ভাৰতত। ইয়াৰ দ্বাৰা হয়তো বহুতৰে কেতিয়াবা পৰিস্থিতিত প্ৰাণ ৰক্ষাও পৰিব, কিয়নো ক'ৰবাত যদি ভূমিকম্পৰ আৰম্ভণি হৈছে প্ৰথমটো জোকাৰণিৰ লগে লগে এলাৰ্ট আহি যাব আপোনাৰ ফোনটোলৈ আৰু আপুনি হয়তো সতৰ্ক হৈ নিজকে এটা সুৰক্ষিত স্থানত আপুনি ৰাখিব পাৰিব। এণ্ড্ৰইড আৰ্থকুৱেক এলাৰ্ট ছিষ্টেম ইয়াৰ দ্বাৰা কি হ'ব বা ই কেনেকৈ কাম কৰে এইখিনি কিছু কথা আপোনালোকক এই মুহূৰ্তত জনাবলৈ বিচাৰি। আচলতে যিসকলৰ এণ্ড্ৰইড স্মাৰ্টফোন আছে গুগলে সেই ইউজাৰসকলক ভূমিকম্প আৰম্ভ হোৱাৰ মুহূৰ্ততে আৰ্লি ৱাৰ্নিং এলাৰ্ট এটা দিব। ইয়াৰ দ্বাৰা কি হ'ব যে প্ৰতিগৰাকী এণ্ড্ৰইড ইউজাৰক ভূমিকম্প আৰম্ভ বা ভূমিকম্পৰ জোকাৰণি আৰম্ভ হোৱাৰ মুহূৰ্ততে আৰ্লি ৱাৰ্নিং এলাৰ্ট এটা পঠিয়াব গুগলে। কিন্তু এই গোটেই ছিষ্টেমটোৱে আচলতে কেনেকৈ কাম কৰে? এই ছিষ্টেমটোত আমাৰ হাতত থকা যিটো এণ্ড্ৰইড ফোন, সেই এণ্ড্ৰইড ফোনটোৱেই এটা আৰ্থকুৱেক ডিটেক্টৰ হিচাপে কাম কৰিব। এই ফোনসমূহত যিসমূহ চেন্সৰ্ছ থাকে সেই চেন্সৰসমূহ ব্যৱহাৰ কৰিয়েই গুগলৰ এই চেন্সৰসমূহৰ ওপৰত ভিত্তি কৰিয়েই গুগলৰ এই বিশেষ ছিষ্টেমটো চলি আছে। আচলতে প্ৰত্যেকটো এণ্ড্ৰইড স্মাৰ্টফোনত সংলগ্ন হৈ থাকে একো একোটা সৰু সৰু এক্সিলেৰ' মিটাৰ। সেয়া আচলতে আৰ্থকুৱেক ডিটেক্টৰ হিচাপে সেইবিধ চেন্সাৰেই কাম কৰে। এক কথা যিয়ে মিনি ছেইছমোমিটাৰ হিচাপে কাম কৰিব পাৰে আৰু এই ছিষ্টেমৰ দ্বাৰাই ভূমিকম্প হোৱাৰ লগে লগে ডিটেক্ট কৰিব পৰা যাব। কম্পন আৰম্ভ হোৱাৰ লগে লগে ইয়াক গম পোৱা যায় মোবাইল ফোনটোৰ জৰিয়তে। কিন্তু ইয়াতো আৰু কিছু কথা জড়িত হৈ আছে। এটা ফোন, আপোনাৰ হাতত থকা যি এণ্ড্ৰইড স্মাৰ্টফোনটো, সেই এণ্ড্ৰইড স্মাৰ্টফোনটো যদি প্লাগ ইন হৈ আছে আৰু ধৰি লওক চাৰ্জিঙত আছে, তেতিয়া এই ভূমিকম্পৰ আৰম্ভণিৰ জোকাৰণি ডিটেক্ট কৰিব, কিয়নো ইতিমধ্যে কৈছোঁ যে তেনেকুৱা চেন্সাৰ আমাৰ এণ্ড্ৰইড ফোনসমূহত থাকেই। ভূমিকম্প যেতিয়া আৰম্ভ হ'ব তেনেকুৱা কেইবাটাও ফোনৰ পৰা সেই ছিগনেল বা সেই যি তথ্য সেয়া যাব গুগলৰ ছাৰ্ভাৰলৈ আৰু ছাৰ্ভাৰে সেই অঞ্চলটোত গম পাব যে আচলতে তাত প্ৰকৃততে ভূমিকম্প আহিছে নেকি। আৰু ভূমিকম্প অহা যেতিয়া ছাৰ্ভাৰ নিশ্চিত হ'ব লগালগ সেই ছিগনেল বা সেই এলাৰ্ট যাব প্ৰত্যেকগৰাকী সেই অঞ্চলটোত থকা এণ্ড্ৰইড ইউজাৰলৈকে যে হয় আপোনাৰ অঞ্চলটোত ভূমিকম্পৰ কম্পন আৰম্ভ হৈছে। সজাগ হ'ব পাৰে বা সতৰ্ক হ'ব পাৰে, মুঠৰ ওপৰত এটা এলাৰ্ট দিয়া হ'ব। কিন্তু হয় এলাৰ্ট আপুনি মোবাইলটোত তেতিয়াহে পাব যেতিয়া আপোনাৰ মোবাইলত নেট কানেক্টিভিটি হৈ থাকিব আৰু লগতে লোকেশ্যন এনেবল হৈ থাকিব, লোকেশ্যন অন থাকিব আৰু ইয়াৰ উপৰিও আৰ্থকুৱেক এলাৰ্ট ছিষ্টেম এনেবল কৰা থাকিব, অন হৈ থাকিব। কেতিয়াবা যিহেতু এই ছিষ্টেমটো ইমান সূক্ষ্মভাৱে কাম কৰে, কেতিয়াবা হয়তো যি ঠাইত মানুহজন বা মানুহগৰাকী আছে সেই ঠাইত কম্পন যোৱাৰ পূৰ্বেই তেওঁৰ ফোনলৈকে যাবগৈ যে আপোনাৰ অঞ্চলটোত আৰম্ভ হৈছে ভূমিকম্প, সজাগ হওক, এলাৰ্ট সেই মানুহজনলৈকেও যাব পাৰে যিজন মানুহ যিডোখৰ ঠাইত থিয় হৈ আছে সেই ঠাইত হয়তো কম্পনো তেতিয়ালৈকে গৈ পোৱা নাই। অৰ্থাৎ এই ছিষ্টেম যথেষ্ট ফাষ্ট। অৱশ্যে কাৰোবাক যদি এলাৰ্টৰ প্ৰয়োজন নহয় তেনেহ'লে সেই এলাৰ্ট ছিষ্টেম তেওঁৰ মোবাইল ফোনত বন্ধ কৰি ৰাখিলে হ'ল বা অফ কৰি ৰাখিবও পাৰে কোনোবাই যদি সেইধৰণে অনুভৱ কৰে যে তেওঁক এই এলাৰ্টৰ প্ৰয়োজন নাই। কিন্তু লগতে আৰু এটা কথা যে এণ্ড্ৰইড 5 বা তাৰ লেটাৰ ভাৰ্জনসমূহৰ, নতুন ভাৰ্জনসমূহৰ, এণ্ড্ৰইড 5ৰ পিছৰ ভাৰ্জনসমূহৰ যিসমূহ ফোন আছে সেই ফোনসমূহৰ বাবেই এই বিশেষ সেৱাটো উপলব্ধ হ'ব। লগতে আৰু দুটামান কথা আছে যে ই কেনেকৈ এলাৰ্টটো দিব বা কি ক'ব প্ৰতিগৰাকী ইউজাৰলৈ, কি ধৰণৰ বাৰ্তা প্ৰেৰণ কৰিব। ভূমিকম্পৰ প্ৰাবল্য অনুপাতে এই এলাৰ্ট দুই ধৰণৰ হ'ব আৰু সেয়া হৈছে
বি অৱেৰ এলাৰ্ট, অৰ্থাৎ সজাগ হৈ থাকক বা আপুনি আপোনাক যাতে সাধাৰণভাৱে জনোৱা হ'ব সেই এলাৰ্টটোৰ জৰিয়তে, সেয়া প্ৰথম ধৰণৰ এলাৰ্ট বি অৱেৰ এলাৰ্ট, সজাগ হৈ থাকক, এলাৰ্ট হৈ থাকক, এই ধৰণে কৰিব, এই ধৰণে এটা মেছেজ পঠিয়াব সেইসকল ইউজাৰলৈকে যিসকল ইউজাৰ সেই অঞ্চলটোত আছে য'ত এই ভূমিকম্পৰ প্ৰাবল্য সেয়া 3-4 ৰিক্টাৰ স্কেলত থাকিব, কিন্তু ততোধিক যদি হয় তেতিয়াহ'লে মেছেজটো বা বাৰ্তাটো অকণমান বেলেগ ধৰণে যাব। 4.5ৰ প্ৰাবল্যৰ ওপৰৰ যদি কোনো ভূমিকম্প হয় এটা অঞ্চলত, তেতিয়াহ'লে সেই অঞ্চলটোৰ স্মাৰ্টফোন এণ্ড্ৰইড ইউজাৰসকললৈ যাব আন এটা মেছেজ। সেই বাৰ্তাটো হৈছে টেক একশ্যন এলাৰ্ট, অৰ্থাৎ দুই ধৰণৰ এলাৰ্ট, বি অৱেৰ এলাৰ্ট আৰু টেক একশ্যন এলাৰ্ট। এই ধৰণেৰে কোনো এটা অঞ্চলক ভূমিকম্পৰ কম্পন আৰম্ভ হোৱাৰ লগে লগে গুগলৰ ছাৰ্ভাৰৰ পৰা আৰ্লি এলাৰ্ট ছিষ্টেমে সতৰ্কবাণী এটা জাৰি কৰিব।